JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো সেন্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফোৰ্স অৰ্থাৎ CRPFত খালি হোৱা 9212টা পদৰ সম্পৰ্কত। যিবিলাক পদ কনষ্টেবলৰ হয় আৰু টেকনিক্যাল এণ্ড ট্ৰেডছমেনৰ পদ হয়, এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, যোগ্যতা কি লাগিব, কেতিয়াৰ পৰা আবেদন হ'ব, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি সম্পূৰ্ণকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। এতিয়া চাওক, অৰ্গেনাইজেশ্যন হ'ল সেন্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফোৰ্স CRPF আৰু পোষ্ট হ'ল কনষ্টেবল টেকনিক্যাল এণ্ড ট্ৰেডছমেন। ভেকেন্সিজ আহিলে 9212টা। কেটেগৰী হ'ল govt job, এপ্লিকেশ্যন মোড অনলাইন, ৰেজিষ্ট্ৰেশ্যন ডেট 27 মাৰ্চ টু 25 এপ্ৰিল 2023, অৰ্থাৎ এতিয়াও অনলাইন আৰম্ভ হোৱা নাই। 27 মাৰ্চৰ পৰা অনলাইন আৰম্ভ হ'ব আৰু 25 এপ্ৰিললৈকে লাষ্ট ডেট থাকিব। চেলাৰী চাওক, 21,700 টু 69,100, অৰ্থাৎ 21,700 টকাৰ পৰা 69,100 টকা হ'ল চেলাৰী আৰু ইয়াৰ পে লেভেল হ'ল 3। সিলেকশ্যন প্ৰচেছ হ'ল ৰিটুন টেষ্ট, PST, PET, ট্ৰেড টেষ্ট, ডকুমেণ্ট ভেৰিফিকেশ্যন, ডিটেইল মেডিকেল এক্সামিনেশ্যন। নেক্সট অফিচিয়েল ৱেবছাইটটো আপোনালোকে চাই লওক, https://crpf.gov.in গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। CRPF Recruitment 2023 ইম্পৰ্টেণ্ট ডেটছখিনি চাই লওক। নটিফিকেশ্যন আহিছে 15 মাৰ্চত আৰু এই পদবিলাকৰ বাবে অনলাইন হ'ব 27 মাৰ্চত। লাষ্ট ডেট হ'ব 25 এপ্ৰিল। এডমিট কাৰ্ড ৰিলিজ হ'ব 20 তাৰিখৰ পৰা 25 জুনৰ ভিতৰত, 20ৰ পৰা 25 জুনৰ ভিতৰত। আৰু অনলাইন এক্সামৰ ডেট হ'ব জুলাই 1 তাৰিখৰ পৰা 13 তাৰিখৰ ভিতৰত। CRP কনষ্টেবলৰ আনচাৰ কি আপোনালোকে জুলাই মাহত পাই যাব আৰু কনষ্টেবলৰ ৰিজাল্ট আপোনালোকে আগষ্টত পাব। CRPFত কি পদ খালী হৈছে আৰু মেল আৰু ফিমেলৰ বাবে ক'ত কিমান পদ আছে আপোনালোকে চাই লওক। ড্ৰাইভাৰৰ আছে 2372, অনলি মেলছ, ফিমেলৰ ইয়াত নাই। আৰু মটৰ মেকানিক ভেহিকলৰ 544 মেল কেণ্ডিডেটৰ বাবে, ফিমেলৰ নাই। কপলাৰৰ আছে 151, অনলি ফৰ মেলছ। কাৰ্পেণ্টাৰৰ আছে 139, অনলি ফৰ মেলছ। টেইলৰ আছে 242, অনলি ফৰ মেলছ। ব্ৰাছ বেণ্ডৰ 172 মেলৰ বাবে আছে, 24 ফিমেলৰ বাবে আছে। পাইপ বেণ্ডৰ অনলি মেলৰ বাবে আছে 51। বাগলাৰৰ 1340 আছে মেলৰ বাবে, 20 পোষ্ট আছে ফিমেলৰ বাবে। গাৰ্ডেনাৰৰ বাবে অকল মেল কেণ্ডিডেটৰ বাবে আছে 92 পোষ্ট। পেইণ্টাৰৰ 56, অনলি ফৰ মেল। কুক ৱাটাৰ কেৰিয়াৰ 2429 পোষ্ট আছে ফৰ মেল আৰু ফিমেলৰ বাবে আছে অনলি 46। ৱাছাৰমেনৰ বাবে আছে 403 মেল কেণ্ডিডেটৰ বাবে আৰু ফিমেলৰ বাবে আছে অনলি 3। নেক্সট বাৰবাৰৰ আছে 303, অনলি ফৰ মেল। নেক্সট চাফাই কৰ্মচাৰীৰ 811 পোষ্ট আছে মেলৰ বাবে আৰু ফিমেলৰ বাবে আছে 13। নেক্সট হেয়াৰ ড্ৰেছাৰৰ অনলি 1 পদ আছে, সেইটো হ'ল ফিমেলৰ কাৰণে। টোটেল ভেকেন্সি 9105 হ'ল মেল কেণ্ডিডেটৰ বাবে আৰু ফিমেল কেণ্ডিডেটৰ বাবে 107। পদসমূহৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব আপোনালোকে চাওক। বিশেষকৈ ক্লাছ 10 যদি আপুনি পাছ কৰিছে তেতিয়া এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। অৰ্থাৎ 10ম শ্ৰেণী উত্তীৰ্ণ সকলোৱে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। এজ লিমিট 18ৰ পৰা 23 বছৰৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব, কিন্তু ড্ৰাইভাৰ পদৰ বাবে যদি আপুনি আবেদন কৰিব খুজিছে তেতিয়াহ'লে 21 বছৰৰ পৰা 27 বছৰৰ ভিতৰত হ'লেও আপুনি আবেদন কৰিব পাৰিব। ৰিলেক্সেশ্যন থাকিব, বিশেষভাৱে SC STৰ বাবে 5 বছৰ থাকিব, OBC বাবে 3 বছৰ থাকিব, এক্স ছাৰ্ভিচমেণ্টৰ বাবে 3 বছৰ থাকিব। বিভিন্ন কেটেগৰীত ইয়াত এজ ৰিলেক্সেশ্যন দিয়া হৈছে। নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে সবিশেষ তথ্যখিনি পঢ়ি চাব। ৰেজিষ্ট্ৰেশ্যন যিহেতু 27 মাৰ্চৰ পৰা হ'ব, গতিকে আপোনালোকে যদি পদসমূহত আবেদন কৰিব খুজিছে তেতিয়াহ'লে 27 মাৰ্চৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব। https://crpf.gov.in গৈ এপ্লাই কৰিব পাৰিব। অনলাইন কৰোঁতে ফিজ দিব লাগিব, গতিকে ফিজটো আপোনালোকে চাই লওক। জেনেৰেল, OBC, EWSৰ বাবে 100 আৰু SC ST ESM বা ফিমেল কেণ্ডিডেটৰ বাবে এপ্লিকেশ্যন ফিজ নাই। সম্পূৰ্ণ চিলেকশ্যন প্ৰচেছটো আকৌ এবাৰ চাই লওক। প্ৰথমতে হ'ব অনলাইন ৰিটুন এক্সাম, মানে যিটো CBT ছিষ্টেম, মানে কম্পিউটাৰ বেছড টেষ্ট হ'ব। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট অৰ্থাৎ PST হ'ব আপোনালোকৰ, আৰু লগত ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব, PET বুলি কয়। নেক্সট আহিলে ট্ৰেড টেষ্ট, যিবিলাক ট্ৰেডৰ বাবে পোষ্ট ওলাইছে সেইবিলাকৰ বাবে ট্ৰেড টেষ্ট হ'ব। নেক্সট আহিলে ডকুমেণ্ট ভেৰিফিকেশ্যন, নেক্সট আহিলে মেডিকেল এক্সামিনেশ্যন। চাওক, কম্পিউটাৰ বেছড যিটো টেষ্ট হ'ব
তাত আপোনালোকৰ 100 MCQ থাকিব, মানে আপোনালোকৰ শ্বৰ্ট কুৱেশ্যন থাকিব 100টা আৰু সেই 100টাৰ বাবে 100 মাৰ্কছ থাকিব। ডিউৰেশ্যন হ'ব আপোনালোকৰ 120 মিনিটছ আৰু CBT কম্পিউটাৰ বেছ যিটো টেষ্ট হ'ব তাত কি হৈছে টেষ্টটো কিন্তু আপোনালোকৰ হিন্দী বা ইংলিছত হ'ব, অসমীয়াত পৰীক্ষাটো নহয়, মন কৰিব। আৰু দেয়াৰ উইল বি এ নিগেটিভ মাৰ্কিং 0.25, অৰ্থাৎ কি হৈছে পৰীক্ষাটোত আপোনালোকৰ নিগেটিভ মাৰ্কিং থাকিব, প্ৰতিটো ভুল উত্তৰৰ বাবে 0.25কৈ মাৰ্কছ কটা যাব। গতিকে আপোনালোকে আনচাৰ কৰোঁতে সাৱধান হ'ব। যিটো প্ৰশ্নৰ উত্তৰ সম্পূৰ্ণকৈ জানে সেই প্ৰশ্নটোৰ উত্তৰহে লিখিব, ভালকৈ নজনা প্ৰশ্নটোৰ উত্তৰ আপোনালোকে নিলিখিব। ছাবজেক্ট আপোনালোকৰ কি থাকিব, হিন্দী লেংগুৱেজ আৰু ইংলিছ লেংগুৱেজৰ ওপৰত আপোনালোকৰ ছাবজেক্ট থাকিব, তাত কুৱেশ্যন থাকিব 25টা, মাৰ্কছ 25 থাকিব। আৰু জেনেৰেল নলেজ এণ্ড জেনেৰেল এৱাৰনেছত 25 থাকিব আৰু কুৱেশ্যন 25, মাৰ্কছো 25। জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিঙত 25, মানে কুৱেশ্যন 25, মাৰ্কছ 25। এলিমেণ্টেৰী মেথমেটিক্সত 25 কুৱেশ্যন, 25 মাৰ্কছ। অল টোটেল আপোনালোকৰ হ'ব 100 কুৱেশ্যন, 100 মাৰ্কছ। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত আপোনালোকে চাওক, মেল কেণ্ডিডেটৰ বাবে 165 হাইট হ'ব লাগিব আৰু চেষ্ট হ'ব লাগিব 77। এই পৰীক্ষাটো সৰ্বভাৰতীয় হ'ব, গতিকে আপোনালোকৰ যদি আপোনালোক অসমৰ কেণ্ডিডেটৰ বাবে হাইটটো আপোনালোকৰ 162.5 আৰু চেষ্ট কিন্তু 77 হয়। অফিচিয়েল নটিফিকেশ্যন ইয়াত আপোনালোকে চাওক, অসমৰ বাবে কিমান পোষ্ট আছে সেইটো নিশ্চয় গুৰুত্বপূৰ্ণ। অসমৰ বাবে কিমান পোষ্ট আছে সেইটো আপোনালোকে চাই লওক। অসমৰ বাবে অল টোটেল পোষ্ট আছে 275। এইখিনি আপোনালোকে নটিফিকেশ্যনখনত সম্পূৰ্ণকৈ চাই ল'ব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।